হেল্ল' ফ্ৰেণ্ডছ আই আই টি গুৱাহাটী অফিচ এচিষ্টেণ্ট ডকুমেণ্ট টু জিৰ' টু থ্ৰী যোনটো আপোনালোকৰ আহিছে তো ইয়াৰ যে আপোনালোকৰ গুগল ড্ৰাইভ ফৰ্ম আপোনালোকৰ দিছে এই আপোনালোকৰ এই গুগল ড্ৰাইভ ফৰ্মটো আপোনালোকে অনলাইন এপ্লাই কৰিখিনি এপ্লিকেশ্যনটো ছাবমিট কৰিব লাগিব ইয়াতে বেলেগ একো এপ্লিকেশ্যন নাই গুগল ড্ৰাইভ লিংক থ্ৰু দি আপোনালোকে অনলাইন এপ্লাইটো কৰিব লাগিব লাষ্ট ভিডিঅ'ত মই আপোনালোকৰ লগত ডিটেইলছ ডিছকাছ কৰিছিলোঁ এডভাৰটাইজমেণ্ট কি আছে আপোনালোকৰ কি কি কোৱালিফিচন লাগিব কেনেকৈ এপ্লাই কৰিব কি প্ৰচিজাৰ আছে ত' মই লাষ্ট ভিডিঅ'ত কৈছিলোঁ কি নেক্সট ভিডিঅ'ত আপোনালোকে যে অনলাইন এপ্লিকেশ্যন যে ফৰ্মটো ফিল আপ কৰিব লাগে গুগল ড্ৰাইভৰ যোনটো লিংক আছে এইটো আপোনালোকে কেনেকৈ ফিল আপ কৰিব কাৰেক মানে ত' আজিৰ এই ভিডিঅ'টো এইটোৱে হয় তো এইটো যে আই আই টি যোনটো আপোনালোকৰ ৰিক্ৰুমেণ্ট আছে অফিচ চিষ্টনৰ কাৰণে তো এইটো অনলাইন এপ্লাই যোনটো গুগল ড্ৰাইভ লিংকটো খুলিখিনি আপোনালোকে এপ্লাই কেনেকৈ কৰিব ত' ফ্ৰেণ্ড আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ফ্ৰেণ্ড যদি আপোনালোকৰ চেনেলত নতুন আছে ত' এনেকৈ ইফৰমেশ্যন ভিডিঅ' চাব কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো এটা লাইক কৰি দিব বেল আইনটো প্ৰেছ কৰি ৰাখিব তেতিয়া এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আহিব আপোনালোকে চাব পাৰিব আৰু কিবা ইফৰমেশ্যন পাব ত' ফেণ্ডছ আপোনালোকৰ ইণ্ডিয়ান ইষ্টিটিউট অফ টেকন'লজি গুৱাহাটী ৰিক্ৰুমেণ্ট টু জিৰ' ট্ৰি যোনটো আপোনালোক আহিছে অফিচৰ প'ষ্টৰ কাৰণে ইয়াতে আপোনালোকৰ দিয়া আছে এপ্লিকেশ্যন ফৰ দা পষ্ট অফ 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 অফিচ এচিষ্টেণ্ট একাউণ্টছ আপোনালোকৰ এইটো আছে তাৰপিছত আপুনি ইন ভেডেড এপ্লিকেশ্যন ফৰ দ পোষ্ট অফ অফিচ এছিষ্টেণ্ট এণ্ড ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট চেকনাই আই টি গুৱাহাটী নেক্সট আপোনালোকৰ আছে ইয়াত আপোনালোকে যোনটো ফিল আপ কৰিব আপোনালোকৰ যোনটো গুগল ফৰ্ম আছে ত' ফ্ৰেণ্ডছ আপোনালোকে যদি এপ্লাই কৰিব তো এপ্লাই কৰিলে আপোনালোকে গুগল ফৰ্মৰ লিংকটো ক'ত পাব তো এই গুগল ফৰ্মৰ লিংকটো আপোনালোকৰ ডেক্সক্ৰিশ্যনত পাই যাব আপোনালোকৰ তাতে ডেক্ৰিশ্যনৰ লিংকটো ক্লিক কৰিখিনি গুগল ফৰ্মৰ লিংকটো আপোনালোকে এইটো ইণ্টাৰেষ্টত আহি যাব তাৰপিছত আপোনালোকে যিকেইটা আছে আপোনালোকে নিজে এপ্লাই কৰি ল'ব আপোনালোকৰ যদি কোৱিফিকেশ্যন আছে তো আপোনালোকে ইয়াতে ফাৰ্ষ্ট নেমটো আপোনালোকে এণ্টাৰ কৰিব আপোনালোকৰ নিজৰ নেমটো এণ্টাৰ কৰি ল'ব তাৰপিছত ফাদাৰ্ছ নেম এণ্টাৰ কৰিব তাৰপিছত আপোনালোকে ডেট অফ বাৰ্থ এণ্টাৰ কৰিব তাৰপাছত আমাৰ ছেক্স তো আপোনালোকে কি হয় মেল ফিমেল কিবা আছে যদি আপোনালোকৰ আদ আছে ট্ৰাঞ্চজেণ্ডাৰ যদি হয় আপোনালোকে তো আপোনালোকে আদাৰ ক্লিক কৰি ট্ৰাঞ্চজেণ্ডাৰ ইয়াতে লিখি দিব নেক্সট হয় আপোনালোকৰ মেৰিচেল ষ্টেটাছটো আপোনালোকে মেৰিড হয় ছিংগল হয় এইটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকৰ ইয়াতে আদাৰ অপচন আছে যদি আপোনালোকৰ ডিভৰ্চ হয় আপোনালোকে আধা চিলেক্ট কৰি ডিভৰ্ছ চেলেক্ট কৰিব আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছটো আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ কি হয় ফিল কৰিব পাৰ্মানেণ্ট এড্ৰেছ কি হয় ফিল কৰি দিব আপোনালোকৰ মোবাইল নম্বৰ কি আছে এইটো দিব নেক্সট আপোনালোকৰ ইমেইল আই ডি আপোনালোকৰ ইমেইল আইডি ইয়াতে এণ্টাৰ কৰি ল'ব তো নেক্সট আপোনালোকৰ আছে টেন পাৰ্চেটেজে অফ মাক্সটো আপোনালোকে ক্লাছ টেনত কিমান পাৰ্চেণ্টৰ মাৰ্কছ পাইছে ইয়াতে আপোনালোকে এণ্টাৰ কৰিব তাৰপিছত আপলোড মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট আপোনালোকৰ ক্লাছ টেনৰ যিটো মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট আছে এইটো আপলোড কৰিব লাগে আপোনালোকে এট ফাইল ক্লিক কৰিখিনি আপলোড কৰিব ত' যাতে আপোনালোকে এট ফাইল ক্লিক কৰিব তোমালোকৰ জুম চেকশ্যনত দেখাইছোঁ আপোনালোকৰ তো আপোনালোকে যদি এটাই ফাইল কৰিব এড ফাইল যেতিয়া আপোনালোকে কি দিব তো আপোনালোকে এনেকৈ আহি যাব ইনচাৰ্ট ফাইল আপলোড ড্ৰাইভ ৰিচেণ্ট ত' আপোনালোকে ড্ৰাইভ যোনটো আছে আপলোড ছেকশ্য়ন আছে এতিয়া ব্ৰাউজৰ চেকচন আছে এতিয়া ব্ৰাউজ ক্লিক কৰিখিনি আপলোড কৰিব পাৰিব যদি আপোনালোকৰ ড্ৰাইভাৰ আছে তাৰমানে ড্ৰাইভাৰপৰা আপলোড কৰিব পাৰিব তাৰপিছত আপোনালোকে আপলোড কৰাৰ পিছত আপোনালোকে অকে ক্লিক কৰি দিব তো আপোনালোকে ইয়াতে আপলোড হৈ যাব তাৰপিছত আপোনালোকৰ টুৱেল্থ পাৰ্চেণ্টেজ অফ মাৰ্ক্স ত' আপোনাক ক্লাছ টুৱেলভত কিমান পাৰ্চেণ্টেজৰ মাক্স পাইছে ইয়াত আপোনালোকে এণ্টাৰ কৰি দিব তাৰপিছত ক্লাছ টুৱেলভত আপোনালোকে মাৰ্ক্সাৰ চাৰ্টিফিকেট আপলোড কৰিব দিছে আপোনালোকে আপলোড কৰি দিব তাৰপিছত আপোনালোকৰ গ্ৰেজুৱেশ্যন ৰাইট ডিচিপ্লিন আপোনালোকে যোনটো গ্ৰেজুৱেশ্যন কৰিছে বি এ কৰিছেনে বি কম কৰিছেনে বি এছ চিত আপোনালোকে কৰিছে ত' এইটো আপোনালোকে এণ্টাৰ কৰিব বি এ কৰিছে বি এ লিখিব বি কম কৰিছে বি কম বা এছ চি কৰিছে বি এছ চি লিখিব নেক্সট আপোনালোক গ্ৰেজুৱেশ্যন পাৰ্চেণ্টেজ মাক্স আপোনালোকে দিব দিছে আপোনালোকে দি দিব তাৰপিছত আপোনালোকৰ আপলোড মাক্সিট চাৰ্টিফেট ত' গ্ৰেজুৱেশ্যন মাক্স চিট এণ্ড চাৰ্টিফেট আপোনালোকে আপলোড কৰিব ত' নেক্সট আছে আপোনালোকৰ পোষ্ট গ্ৰেজুৱেচন কমাৰ্চ ফাইনেন্স ত' আপোনালোকে এম বি এন ফাইনেন্স হৈছেনে কমাৰ্চত কৰিছে পষ্ট গ্ৰেজুৱেচনটো আপোনালোকে ইয়াতে লিখি দিব তাৰপিছত আপোনালোকৰ পষ্ট গ্ৰেজুৱেণ্ট পাৰ্চেণ্ট অ মাৰ্ক্স আপোনালোকৰ প'ষ্ট গ্ৰেজুৱেচন কিমান পাৰ্চেণ্ট মাৰ্কছ পাইছে ইয়াতে এণ্ড কৰিব প্লিজ আপলোড মাক্স চিৰিয়ান চাৰ্টিফিকেট আপোনালোকে মাক্সিৰিয়ান চাৰ্টিফিকেটটো ইয়াত আপলোড কৰিব নেক্সট আপোনালোকে আদাৰ্ছ আছে যদি আপোনালোকৰ কিবা আাৰ্ছ কিবা আপোনালোকৰ ডাউট আছে তাৰ আপোনালোকে দিব পাৰে ইয়াতে আপোনালোকৰ ষ্টাৰ মাৰ্ক যিকেইটা যেনেকৈ আপোনালোকে ইয়াত ৰেড ষ্টাৰ মাৰ্ক দেখা পাইছে এনেকৈ ৰেড ষ্টাৰ মাৰ্ক নাই তোমালোকে ইয়াতে ৰেড ষ্টাৰ্ট মাৰ্ক দেখা পোৱা নাই তো মেণ্ডেটৰ নহয় আপোনালোকে ফিল আপ নকৰিলে একো প্ৰব্লেম নাই তাৰপিছত আমি নেক্সট যে আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব আপোনালোকে গোটেইকেইটা ডিটেইলছ ফিল কৰি ল'ব ফিল কৰাৰ পিছত আপোনালোকে ভালকৈ ফিল কৰিব কি আপোনালোকৰ যে কেইটা গোটেইকেইটা ডিটেইলছ ফিল কৰিছে কাৰেক্ট আছে আৰু ঠিক আছে আৰু আপোনালোকে ফিল কৰাৰ পিছত আৰু এবাৰ চেক কৰি ল'ব কি আপোনালোকৰ মিষ্টেক থাকিব নালাগে যদি মিষ্টেক হৈ যায় তো আপোনালোকৰ এপ্লিকেশ্যনটো ৰিজেক্ট হৈ যাব সেইকাৰণে ভাল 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 ভালকৈ আপোনালোকে এবাৰ দুইবাৰ আপোনালোকে চেক কৰি ল'ব তাৰপিছত আপোনালোকে নেক্সট অপশ্নটো ক্লিক কৰিব নেক্সট অপশ্যনটো ক্লিক কৰিলে আপোনালোকৰ যোনটো নেক্সট ইণ্টাৰফেচটো আছে ল'ড ল'ব তো আপোনালোকে ইয়াতে এনেকৈ আহিব ৱৰ্কিং এক্সপিৰিয়েঞ্চ ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন ইয়াৰ্ছ আপোনালোকে কিমান ৱৰ্কিং এক্সপিৰিয়েঞ্চ আছে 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 ত' তাতে আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ কথা কৈছিলে যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তো আপোনালোকে প্ৰিফাৰেঞ্চ পাব যদি আপোনালোকে এক্সপিৰিয়েঞ্চ নাই আপোনালোকে ওৱান চিলেক্ট কৰি ল'ব আপোনালোকে এইটো চিলেক্ট কৰি ৰাখিব তাৰপাছত প্লিজ স্পেচিফাই টাইপ অফ অৰ্গেনাইজেচন আপোনালোকৰ অৰ্গাইজেচন টাইপ কি হয় আপোনালোকে ক'ত কাম কৰিছে চেণ্ট্ৰেল গভমেণ্ট ষ্টেট গভমেণ্ট পি এছ চি আছ আপোনালোকে আদাৰ্ছ চিলেক্ট কৰিব যদি আপোনালোকে চেণ্ট্ৰেল বা ষ্টেট গভৰ্ণমেণ্ট কাম কৰিছে আপোনালোকে চিলেক্ট কৰিব ইফ আদাৰ প্লিজ স্পেচিফাই দ অৰ্গেনাইজেচন ইফ আদাৰ যদি আপোনালোকে কিবা বেলেগ জেগাত কাম কৰিছে চেণ্ট্ৰেল গভমেণ্ট ষ্টেট গভমেণ্ট পি এছ চিত কাম কৰা নাই তাৰপিছত আদাৰ যোনটো আছে য'ত কাম কৰিছে তাতে আপোনালোকে অৰ্গেনাইজেচনৰ নামটো ইয়াতে লিখি দিব তাৰপিছত ডিটেইল অফ এক্সপেয়েঞ্চ অফ ৱৰ্ক ত্সপিৰিয়েঞ্চ ৱৰ্কৰ ডিটেইল আপোনালোকে দিব কি কি এক্সপিৰিয়েঞ্চ আছে নেক্সট আছে প্লিজ আপলোড এক্সপিয়েঞ্চ চাৰ্টিকেট আপোনালোকে এক্সপিয়েঞ্চ চাৰ্টিকেট আপলোড কৰি দিছে আপোনালোকে এড ফাইল কৰি এক্সপিয়েঞ্চ চাৰ্টিফিকেটটো আপলোড কৰিব নেক্সট আছে আই ডিক্লেয়াৰ দে এব'ভ ইনফৰ্মেশ্যনিটেড ইজ টু এণ্ড বেষ্ট অফ মাই নলেজ আই ফাৰ্ডাৰ ডিক্লেয়াৰ দেট আই চেল বি এবাৰ বাই দ্য ৰুলছ এণ্ড ৰেগুলেশ্যন অফ আই আই টি গুৱাহাটী তেওঁলোকে ইয়াতে চুজ কৰি ল'ব ইয়াতে ইয়েছ কৰি ল'ব ইয়েছ কৰাৰ পিছত যে ছাবমিট অপশ্যন আছে আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰি দিলে আপোনালোকৰ যোনটো এই গুগল ড্ৰাইভৰ ফৰ্মটো আছে অনলাইন এপ্লিকেশ্যনটো আপোনালোকৰ ছাবমিট হৈ যাব তাতে আপোনালোকৰ ইয়াতে এনেকৈ এটা ইণ্টাৰফেচ খুলি দিব কি ওৰ এপ্লিকেশ্যন হেজ বিন ছাবমিটেড ত' ফেঞ্চ আপোনালোকে এনেকৈ এপ্লাই কৰিব কাৰেক্ট মেথডত কি কেনেকৈ এপ্লাই কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি কিনে এনেকৈ কাৰেক্ট মেডত এপ্লিকেশ্যনটো ফিল আপ কৰিব ত' ফ্ৰেন্স আপোনালোকে ইণ্ডিয়ান ইষ্টিটিউট অফ টেকনলজি গুৱাহাটী যোনটো আপোনালোক আহিছিলে অফিচ এচিষ্টেণ্ট একাউণ্ট প'ষ্টৰ কাৰণে ত' আপোনালোকে অনলাইন এপ্লিকেশ্যন যোনটো আছে এনেকৈ ফিল আপ কৰিব গোটেই প্ৰচিজৰ আপোনালোকে দেখাই দিছোঁ তো আপোনালোকে মিষ্টেক নকৰিব ত' ফ্ৰেণ্ড আপোনালোকে ভিডিঅ'টো কেনে লৈছে যদি ভিডিঅ'টো আপোনালোকে কিবা ইনফৰ্মেশ্যন পাইছে তো এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' পাব কাৰণে আপোনালোকে চেনেলটো ছাবছক্ৰাইব কৰিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বেল একনটো প্ৰেছ কৰি ৰাখিব ত' ফ্ৰেণ্ড যাতে এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে আহিব তো আপোনালোকে চাব পাৰিব আৰু কিবা ইফৰমেশ্যন শিকিব তো ফ্ৰেণ্ডছ আকৌ লগ পাম নেক্সট ভিডিঅ'ত জে হিন্দ জে ভাৰত জয় অসম